প্ৰতি বছৰৰ দৰে ফাগুনৰ প্ৰথমটো বুধবাৰত মিচিং জনগোষ্ঠীয় লোকসকলে পালন কৰিলে আলি আই লৃগাং। উদুলি মুদুলি জাগুণৰ বাকৰি পৰম্পৰা ৰক্ষা কৰি জাগুণৰ বাকৰিত সকলোৱে মিলি উদযাপন কৰিলে কৃষিভিত্তিক লোক উৎসৱ আলি আই লৃগাং। মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙক লৈ ব্যাপক উৎসাহ দেখা গ'ল জাগুণত। আলি আই লৃগাং পালন উৎসৱক শস্য বা কঠীয়া সিঁচাৰ আৰম্ভণি উৎসৱ হিচাপে পালন কৰে মিচিং জনগোষ্ঠীয় লোকসকলে। আলি আই লৃগাং পবিত্ৰ উৎসৱৰ লগত সংগতি ৰাখি গোমৰাং নৃত্যৰ লগতে বিভিন্ন ধৰণৰ সাংস্কৃতিক কাৰ্যসূচী কৰিলে মিচিং জনগোষ্ঠীয় লোকসকলে। মাৰ্ঘেৰিটাৰ পৰা বাবা নেগৰ প্ৰতিবেদন এনে ইণ্ডিয়া। আন্ধী হো য়া তুফান, ছোটা ঘৰ য়া মকান, ये दीवारें सब झेलता है, मजबूती से सालों चलता है। बराक वैली की नई पहचान, मजबूती का दूसरा नाम वैली सीमेंट। वैली स्ट्रॉन्ग, वेरी स्ट्रॉन्ग।